হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আলোচনা কৰিবলৈ লৈছোঁ আছাম পুলিচৰ ৰাইটিং এক্সামত আহিবলগীয়া মাল্টি চইচ কুৱেশ্যনৰ পাৰ্ট 18। আজিৰ প্ৰথম প্ৰশ্নটো দি আছে, ভগৱান বুদ্ধৰ ক'ত জ্ঞান প্ৰাপ্তি হৈছিল? অপশ্যন দি আছে চাৰিটা, বোধগয়া, ৰাজগৃহী, পাতলিপুত্ৰ, সাৰনাথ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, বোধগয়াত। নেক্সট প্ৰশ্নটো হ'ল, ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল? অপশ্যন দি আছে চাৰিটা, লৰ্ড কেনিং, লৰ্ড ডেলহাউচি, চি নম্বৰ অপশ্যন দিয়া আছে বিলিয়ম, এইটো বিলিয়ম হ'ব, বিলিয়ম বেণ্টিং, আৰু ডি নম্বৰ অপশ্যন দি আছে লৰ্ড মেকেল। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, বিলিয়ম বেণ্টিং। পুৰাই ভুল হৈছে স্পেলিংটো। বিলিয়ম বেণ্টিং। নেক্সট প্ৰশ্নটো দি আছে, ইনকলাব জিন্দাবাদ ধ্বনি কোনে দিছিল? অপশ্যন দি আছে চাৰিটা, ইকবাল, ভগৎ সিং, মহাত্মা গান্ধী, স্বামী বিবেকানন্দ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ভগৎ সিং। নেক্সট প্ৰশ্নটো দি আছে, হাৱামহল ক'ত অৱস্থিত? অপশ্যন দি আছে চাৰিটা, বান্দিপুৰ, জয়পুৰ, অমৃতসৰ, আগ্ৰা। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, জয়পুৰত। নেক্সট প্ৰশ্নটো হ'ল, দিল্লীত অৱস্থিত লাল বাহাদুৰ শাস্ত্ৰীৰ সমাধিটোৰ নাম কি? অপশ্যন দি আছে চাৰিটা, বিজয়ঘাট, তাজমহল, গেট অফ ইণ্ডিয়া, লালকিল্লা। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, বিজয়ঘাট। নেক্সট প্ৰশ্নটো দি আছে, আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস কোন তাৰিখে পালন কৰা হয়? অপশ্যন দি আছে চাৰিটা, 21 জুলাই, 12 মাৰ্চ, 11 জুলাই, 8 মাৰ্চ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, 8 মাৰ্চ। নেক্সট প্ৰশ্নটো হ'ল, অসমৰ শ্ৰেষ্ঠ সংগীত পৰিচালক কোন আছিল? অপশ্যন দি আছে চাৰিটা, জুবিন গাৰ্গ, দীপালী বৰঠাকুৰ, ডক্টৰ ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, ডক্টৰ ভূপেন হাজৰিকা। নেক্সট প্ৰশ্নটো দি আছে, তলৰ কণ্ঠ গ্ৰহক পুৱতি তৰা বা সন্ধ্যা তৰা বুলি কোৱা হয়? অপশ্যন দি আছে চাৰিটা, শনি গ্ৰহ, শুক্ৰ, মংগল, ইউৰেনাছ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, শুক্ৰ গ্ৰহক। নেক্সট প্ৰশ্নটো দি আছে, বায়ুমণ্ডলৰ কিমান উচ্চতালৈ অজন গেছৰ পৰিমাণ সৰ্বাধিক? অপশ্যন দি আছে চাৰিটা, 35 কিলোমিটাৰ, 30 কিলোমিটাৰ, 32 কিলোমিটাৰ, 33 কিলোমিটাৰ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, 35 কিলোমিটাৰ। নেক্সট প্ৰশ্নটো হ'ল, তেজ গোট নমৰা সমস্যাৰ প্ৰধান কাৰক কি? অপশ্যন দি আছে চাৰিটা, ভিটামিন ডি, ভিটামিন কে, ভিটামিন এ, ভিটামিন চি। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, ভিটামিন কে। নেক্সট প্ৰশ্নটো দি আছে, বিশ্ব পৰিৱেশ দিৱস কোন তাৰিখে পালন কৰা হয়? অপশ্যন দি আছে এই নম্বৰত, 31 জুন, 5 জুন, 25 আগষ্ট, 30 অক্টোবৰ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 5 জুন। নেক্সট প্ৰশ্নটো হ'ল, বৰ্তমান অসম সাহিত্য সভাৰ সভাপতি কোন? অপশ্যন দি আছে চাৰিটা, পৰমানন্দ ৰাজবংশী, ধ্ৰুৱজ্যোতি বৰা, কনক সেন ডেকা, হোমেন বৰগোহাঁই। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, পৰমানন্দ বৰগোহাঁই। নেক্সট প্ৰশ্নটো হ'ল, তলৰ ভাৰতৰ কণ্ঠ ঠাইত সৰ্বাধিক পৰিমাণে বৰষুণ হয়? অপশ্যন দি আছে চাৰিটা, পশ্চিমবংগত, কেৰেলাত, মৌচিনৰামত, শিলচৰত। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, মৌচিনৰামত। নেক্সট প্ৰশ্নটো হ'ল, ৰাছিয়াৰ মুদ্ৰা কি? অপশ্যন দি আছে চাৰিটা, ৰুপিয়া, পেছো, ৰুবল, দিনাৰ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, ৰুবল। নেক্সট প্ৰশ্নটো হ'ল, তুৰ্কীৰ ৰাজধানী চহৰখনৰ নাম কি? অপশ্যন দি আছে চাৰিটা, ছেমছান, বুৰ্চা, আংকাৰা, আনটালা। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি। চ' ফ্ৰেণ্ডছ,
আজিলৈকে ইমানতে থাকিল। ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰিব, আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰিব, আৰু ভাল লাগিলে লাইক কৰিব। আৰু মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। আৰু যদি আগতে ছাবস্ক্ৰাইব কৰিছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ। থেংক ইউ।